নমস্কাৰ বন্ধুসকল, মই সিদ্ধাৰ্থ শংকৰ কলিতা আৰু এটা নতুন ভিডিঅ' লৈ মই মোৰ চেনেল সিদ্ধাৰ্থ শংকৰ কলিতালৈ আপোনালোকক আদৰণি জনাইছোঁ। বন্ধুসকল, মোৰ দুজনী গাহৰি আচলতে গিল্ট আছিলে। গিল্ট দুজনী হিটত আহিছিলে। এই 2 নম্বৰ হিটত মই দিয়া নাই। এতিয়া আজি ৱেইট কৰিলোঁ। ৱেইট কৰোঁতে গাহৰি দুজনী ওজন 76 আৰু 79 হৈছে। দুজনী গাহৰি এইবাৰ নেক্সট হিটত মই এই গাহৰি দুজনী ক্ৰছ দিম। আচলতে HDK 75 গাহৰি দুজনী, গিল্ট দুজনী। গতিকে এই গিল্ট দুজনী ক্ৰছ দিম। আগতে মই আপোনালোকক দেখুৱাই লওঁ মোৰ এই গিল্ট দুজনী, যি দুজনী এইবাৰ গ্ৰ'থ খুব সুন্দৰ হৈছে। মই আচলতে ব্ৰিডিঙৰ কাৰণে যিবোৰ গাহৰি মই ৰাখোঁ তাৰ মই আচলতে দানাৰ পৰিমাণটো অলপ বেলেগ ধৰণে দিয়া যায়। যিবোৰ ফেটানাৰক দিয়া ধৰণে কেতিয়াও দানা দিব নালাগে আৰু ডিৱাৰ্মিংটো সময়ত কৰিব লাগে। মই ডিৱাৰ্মিং সময়মতে কৰি থাকোঁ। মই আচলতে 2.5 মাহ বা 3 মাহৰ মূৰে মূৰে মই সদায় ডিৱাৰ্মিংটো কৰোঁৱেই, কাৰণ যিহেতু মই কমাৰ্চিয়েল ফিড ইউজ কৰোঁ। গতিকে সেই কথাটো মই আগতে কৈছোঁ। এতিয়া ডিৱাৰ্মিংটো মই আচলতে 2.5 পৰা 3 মাহৰ ভিতৰত কৰোঁ। সেই যি দুজনী গিল্ট মই সেই দুজনীক দেখুৱাই লওঁ। এই 2 এদিনতে এই দুজনী হিটত আহিব। মই এবাৰ ক্ৰছ দিম। এই গিল্ট দুজনী বলক আহক। এই দুজনী গিল্ট, এই দুজনী HDK 75। এতিয়া ইহঁতক এইবাৰ হিটত আহিলে, এইবাৰ 3 নম্বৰ বাৰ হ'ব। এইবাৰ যদি আকৌ হিটত আহে, 2 নম্বৰ বাৰত মই দিয়া নাছিলোঁ এই দুজনী। এইবাৰ 3 নম্বৰ বাৰ হ'ব। 3 নম্বৰ বাৰত মই ক্ৰছ দিয়াম। গতিকে এই দুজনী গিল্ট। লোকসকল, বহুকেইজন ফাৰ্মাৰ বন্ধুৱে মোক এটা কথা সোধে যে তেওঁলোকৰ পোৱালি দিয়াৰ পিছত, ঠিক পোৱালি দিয়াৰ 1 মাহমানৰ বা 1.5 মাহমানৰ পিছত গাহৰিজনী খুব ক্ষীণাই যায়। ক্ষীণাই গ'লে আচলতে কিবা অসুবিধা হয় নেকি? গাহৰিজনীক যদি গাহৰিজনীৰ প্ৰয়োজন অনুসাৰে আপুনি দানা দি আছে, তাৰপিছতো যদি গাহৰিজনী ক্ষীণাই যায়, তেতিয়াহ'লে আপোনালোকে বৰ বিশেষ ভয় কৰিবলগীয়া কথা একো নাই। সেইটো ভালহে। আচলতে গাহৰিজনী যদি অলপ ক্ষীণায়, তেতিয়া গম পাব যে পোৱালিকেইটা গ্ৰ'থ সদায় ভাল হয়। আৰু গাহৰিজনী যদি বেছি শকত হৈ থাকে, তেতিয়াহ'লে গম পাব যে আচলতে পোৱালিকেইটা গ্ৰ'থ আপুনি মন কৰিব, পোৱালিকেইটা গ্ৰ'থ বেয়া হয়। কাৰণ মই মোৰ ফাৰ্মত পোৱা অভিজ্ঞতা অনুসৰি মই কথাটো কৈছোঁ। মই আচলতে দানাৰ পৰিমাণটো গাহৰি জগাৰ পিছত যেনেকৈ দিওঁ, ধৰক 10টা পোৱালি জগিল, প্ৰত্যেক পোৱালিৰ হিচাপত মই 200 গ্ৰামকৈ দানা দিওঁ। ধৰক 10টা পোৱালি হ'লে 2 কেজি দানাটো দিওঁৱেই পোৱালি গীটাৰ কাৰণে, আৰু এক্সট্ৰাকৈ মাককো 1 কেজি মই দানা দিওঁ। গতিকে টোটেল 3 কেজি 6 কেজিকৈ মই দানা দিওঁ। তথাপিও যদি ক্ষীণাই গৈছে, মোৰ যিকেইজনী গাহৰি ক্ষীণাই গৈছে, সেইকেইজনী গাহৰিৰহে পোৱালিবোৰৰ গ্ৰ'থবোৰ আটাইতকৈ বেছি ভাল হৈছে। যিজনী শকত হৈ আছে, অৱশ্যে এজনীয়ে শকত হৈ থাকে, তাই গাখীৰ কম আৰু তাই পোৱালিও বেছি দিয়ে। 13টামান পোৱালি দিছিলে এইবাৰ। 13টা পোৱালিৰ ভিতৰত প্ৰায় 6টামানৰ গ্ৰ'থ খুবেই বেয়া আৰু বাকীকেইটাৰ গ্ৰ'থ ভাল। তাৰমানে মই চালোঁ যে আচলতে গাহৰিজনী গাখীৰটো তুলনামূলকভাৱে কম, আৰু যিকেইজনী গাহৰি ক্ষীণাই যায়, সেইকেইজনী গাহৰিৰ পোৱালিকেইটা গ্ৰ'থ ভাল হয় আৰু গাখীৰ খুব ভালকৈ পায়। গতিকে এই কথাটোত আপোনালোকে বিশেষ চিন্তা নকৰিব। আকৌ গাহৰিজনী উইন কৰাৰ পিছত ভালকৈ খুৱাওক, আকৌ স্বাস্থ্য আগৰ দৰে ঘূৰি আহিব। বন্ধুসকল, এতিয়া আহিছোঁ আমাৰ নিয়মীয়া প্ৰশ্নোত্তৰ শিতান সমিধানলৈ। সমিধান শিতানৰ আজি প্ৰথম প্ৰশ্নটো লৈছোঁ, কৰিছে জিনু ৰাভা। তেখেতে লিখিছে, দাদা কিছুমান ঔষধৰ নাম লিখি দিলে আমি বহুত উপকৃত হ'ব পাৰিম। মই এইখিনিতে কওঁ, মই আগতেও কৈ আহিছোঁ যে ঔষধৰ নাম কিছুমান আমি লিখি দিয়াত কিছু বাধা আছে। আমি যিহেতু এজন ভেটেনেৰিয়ান নহয়, গতিকে আমি ঔষধৰ নাম বা আমি প্ৰেছক্ৰাইব কৰাৰ আমাৰ অধিকাৰ নাথাকে। গতিকে এজন ভেটেনেৰিয়ানৰহে সেই অধিকাৰ থাকে বা তেওঁলোকেহে প্ৰেছক্ৰাইব কৰিব পাৰে। গতিকে আমি কিছুমান কম্পাউণ্ডৰ নাম আমি আপোনালোকক ক'ব পাৰিম। সেইখিনি আচলতে আপোনালোকে ঔষধ প্ৰয়োগৰ ক্ষেত্ৰত, মই আগতেও কৈ আহিছোঁ, এইটো বহুকেইটা ভিডিঅ'ত কৈছোঁ, যে ঔষধ প্ৰয়োগৰ ক্ষেত্ৰত আপোনালোকে এজন অভিজ্ঞ ভেটেনেৰিয়ানৰ পৰামৰ্শ লৈ ল'ব লাগে। আৰু আমি এনেকৈ পাব্লিক প্লেটফৰ্মত কৈ দিব নোৱাৰোঁ বা প্ৰেছক্ৰাইব কৰিব নোৱাৰোঁ। আপোনালোকৰ যদি একান্ত জানিবৰ ইচ্ছা থাকে, তেতিয়াহ'লে
আপোনালোকে মোৰ স্ক্ৰীণত থকা নম্বৰটোৰে মোলৈ ব্যক্তিগতভাৱে যোগাযোগ কৰিবৰ বাবে অনুৰোধ জনালোঁ। এইবাৰৰ প্ৰশ্নটো লৈছোঁ, কৰিছে কে গগৈ। তেখেতে লিখিছে, দাদা মোৰ এজনী গাহৰি গাভিনী হৈ আছে, মই কি খুৱাব লাগে? ঘাই দিয়া 30 দিনমান হ'ল। ডাঙৰীয়া, আপুনি আচলতে ঘাই দিয়া 30 দিন হ'ল মানে প্ৰথম 30 দিনত আপুনি দানাৰ পৰিমাণটো অলপ বেছিকৈ খুৱাব লাগিছিল। আচলতে আপুনি কিমান খোৱালে সেই কথাটো মই জনা নগ'ল। আৰু আপুনি কি ফিড ইউজ কৰে, কমাৰ্চিয়েল ফিড ইউজ কৰে নে ঘৰুৱা ফিড ইউজ কৰে, সেই কথাটো মই নাজানিলোঁ। গতিকে আপুনি আচলতে গাহৰিজনীক অলপ কেয়াৰত ৰখা দৰকাৰ, ছিংগুল ৰুমত তেনেকৈ ভালকৈ ৰখা দৰকাৰ। আৰু আপুনি খোৱাৰ ক্ষেত্ৰত মই আচলতে চাৰ্কফেৰলহে ব্যৱহাৰ কৰোঁ দানাৰ লগত। চাৰ্কফেৰল ব্যৱহাৰ কৰিলে হয়, আৰু গোটেই বস্তুখিনি চাৰ্কফেৰলত থাকে। আৰু নহ'লে আপুনি কেলছিয়াম ব্যৱহাৰ কৰিব পাৰে। ঠিক মই তেনেধৰণেই গাভিনী গাহৰিৰ ক্ষেত্ৰত মই ব্যৱহাৰ কৰোঁ মোৰ ফাৰ্মত। গতিকে আপুনি গাহৰিজনীক খুব বেছি কেয়াৰত ৰাখিব, যাতে ষ্ট্ৰেছ নাপায়, সেই কথাটো মন কৰিব। সেইটো ইম্পৰ্টেণ্ট কথা। আৰু যিমান পাৰে ষ্ট্ৰেছ ফ্ৰী কৰি ৰাখক। আপুনি তেনেধৰণে আপুনি দানা মেইনটেইন কৰক। আৰু এতিয়া যিটো দানাৰ পৰিমাণ, প্ৰথম অৱস্থাত যিমানখিনি দিব লাগিছিল 1.5 কেজিমানকৈ দিব লাগিছিল এবাৰত, তাৰমানে দিনটোত 3 কেজি। তাৰপিছত 1200 গ্ৰামকৈ দিব লাগে, 1200 গ্ৰাম 2400 গ্ৰাম দিনটোত। ঠিক তেনেকৈ তাৰপিছত আকৌ বঢ়াই দিব লাগে। বঢ়াই জগিবৰ সময়ত অলপ দানাৰ পৰিমাণটো কমাই আনিব লাগে। ঠিক তেনেধৰণে কৰিলেই হয়। মই মোৰ ফাৰ্মত তেনেধৰণে গাভিনী গাহৰিৰ ক্ষেত্ৰত মই ব্যৱহাৰ কৰোঁ। এইবাৰৰ প্ৰশ্নটো লৈছোঁ, কৰিছে আই এম কমল বুলি লিখা আছে। তেখেতে সুধিছে, গাভিনী গাহৰিক গৰমৰ দিনত কিমান বাৰ গা ধুৱাব লাগে? ডাঙৰীয়া, মই এই সম্পৰ্কে আজি 2 দিনমান আগতে এটা ভিডিঅ' বনাইছিলোঁ। ভিডিঅ'টোত মই গোটেই কথাখিনি ক'বলৈ চেষ্টা কৰিছিলোঁ। আচলতে গৰমৰ দিনত গাহৰিক কেনেধৰণে কেয়াৰ ল'ব লাগে, সেই ভিডিঅ'টোতে মোৰ গোটেই কথাখিনি আছিল। তথাপিও মই কৈ দিওঁ যে গৰমৰ দিনত কমপক্ষেও 2 বাৰ গাহৰিক গা ধুৱাব লাগে। আৰু গাহৰি ঘৰ্মগ্ৰন্থি নাই, গতিকে গাহৰি নেঘামে কেতিয়াও। আৰু গাহৰি গৰমটো অলপ বেছি। কিন্তু গৰমৰ দিনত এটা মন কৰিব, দুপৰীয়া সময়ত আপুনি যদি গা ধুৱাবলৈ যায়, তেতিয়াহ'লে ডাইৰেক্ট পানীখিনি গাহৰিটো গাত মাৰি নিদিব। আপুনি পানীখিনি মজিয়াত দিব, প্ৰথম মজিয়াখন তিয়াই দিব ভালকৈ। বেৰবোৰত দিবলৈ চেষ্টা কৰিব। তাৰপিছত যদি ওপৰত টিং আছে তেতিয়াহ'লে টিঙলৈ মাৰিব, যাতে ইনডাইৰেক্টলি পানীটো আহি পৰে। তাৰপিছত প্ৰথম অৱস্থাত ভৰিকেইটাৰ পৰা আপুনি ধুৱাবলৈ আৰম্ভ কৰিব। তাৰপিছত গাহৰিজনী সম্পূৰ্ণৰূপে আপুনি ধুৱাই দিব পাৰিব। এইবাৰৰ প্ৰশ্নটো লৈছোঁ, কৰিছে নীলোৎপল গগৈয়ে। তেখেতে প্ৰশ্নটো মানে খুব দীঘলীয়াকৈ লিখিছে। মই আচলতে গোটেই প্ৰশ্নটো কিছু খেলি মেলিকৈ লিখা আছে। মই অকণমান জুকিয়াই পেলাই ক'ব খুজিছোঁ যে তেখেতে ক'ব খুজিছে তেখেতৰ গাহৰি এজনী 29 দিন হৈছে, 129 দিন হৈছে তেখেতৰ গাহৰিজনী এতিয়ালৈকে জগা নাই। উহাৰখন নামি আহিছে, গাখীৰো ওলাইছে, টানি চাইছে, কিন্তু গাহৰিজনী জগা নাই। আচলতে গগৈ ডাঙৰীয়া, মই আপোনাক এই ক্ষেত্ৰত মই এটা কথা সোধোঁ যে আপুনি আচলতে সঠিকভাৱে ডেটটো লিখিছিলে নে আপোনাৰ হিচাপত কিবা গণ্ডগোল হৈছে নেকি? আপুনি অকণমান চাবচোন। আৰু যদি উহাৰ নামি আহিছে, গাখীৰ ওলাইছে, তেতিয়াহ'লে 2 এদিনতে আপোনাৰ গাহৰিজনী হয়তো জগিব পাৰে। আপুনি অলপ সাৱধানে থাকিব। 2 এদিনতে আপুনি মন কৰিব যে গাহৰিজনী জগিব পাৰে। আপোনাৰ হয়তো ডেটটো যিটো ছাৰ্ভিচৰ ডেট, সেইটো কাউণ্ট কৰাটো আপোনাৰ খেলি মেলি হৈছে নেকি? আপুনি আৰু এবাৰ কাউণ্ট কৰি চাবচোন। এইবাৰৰ প্ৰশ্নটো লৈছোঁ, কৰিছে নলবাৰীৰ পৰা প্ৰাঞ্জল কলিতাই। তেখেতে আচলতে দীঘলীয়াকৈ লিখিছে প্ৰশ্নটো। মই অকণমান চুটিকৈ কৈ দিছোঁ। তেখেতে 2টা প্ৰশ্ন একেলগে কৰিছে। প্ৰথম প্ৰশ্নটো হ'ল, তেখেতৰ এটা ফেটেনাৰ গাহৰি আছে, 25 পৰা 30 কেজি হৈছে ওজন, আৰু দানা খোৱা নাই আৰু অলপ উইক বুলি কৈছে। তেখেতে জ্বৰ নাই হোৱা চাগে বুলি কৈছে, অৰ্থাৎ তেওঁৰ জ্বৰ জোখা নাই। আৰু দ্বিতীয়টো প্ৰশ্ন হ'ল যে তেওঁ কৰিছে এজনী গাহৰি তেওঁ জগিছে, জগা পিছদিনাৰ পৰা তেওঁ আচলতে দানা খোৱা নাই, পিছদিনা দানা খোৱা নাই, আৰু গাখীৰ ঠিকেই আছে, গাখীৰ পোৱালিকেইটাও সুস্থ, গাখীৰ ঠিকেই পাই আছে বুলি কৈছে। গতিকে কিবা অসুবিধা হ'ব নেকি তেখেতে সুধিছে। মই প্ৰথম কথাটো কওঁ যে আপুনি যদি আপোনাৰ খাচী গাহৰিটোৱে দানা খোৱা নাই, তেতিয়াহ'লে আপুনি জ্বৰটো জুখি লোৱাটো দৰকাৰ। আপুনি জ্বৰ নাই হোৱা চাগে বুলি এটা অনুমানত ৰাখিব নালাগে, কাৰণ যদি দুৰ্বল হৈ গৈছে, পিছ ভৰি দুখন যদি দুৰ্বল হৈছে, এইটো চিন্তনীয় কথাই। গতিকে আপুনি জ্বৰটো জোখক আৰু এজন অভিজ্ঞ ভেটেৰিনাৰৰ পৰামৰ্শ লওক। আৰু দ্বিতীয়টো কথা, আপোনাৰ গাহৰিজনী জগাৰ পিছদিনা হয়তো দানা
দুদিনলৈও কেতিয়াবা নাখাব পাৰে, সেইটো ইমান চিন্তাৰ কাৰণ নহয়। পেইন হৈ থাকে, প্ৰথমবাৰ ফাৰ্ষ্ট পেয়াৰিঙত তেনেকুৱা কিছুমান সমস্যা হয়। গতিকে গাহৰিজনীয়ে দানা খাব, আপুনি বিশেষ চিন্তা কৰিব নালাগে। তথাপিও আপুনি এবাৰ জ্বৰটো জুখি চাব পাৰে। কিন্তু মোৰ বোধেৰে যে ফাৰ্ষ্ট পেয়াৰিঙত তেনেকুৱা সমস্যা আমাৰ ফাৰ্মতো হয়। কেতিয়াবা দুদিন দানা নাখাব পাৰে, পানী খাইছে বুলি কৈছে আপুনি। আপুনি ৱেইট কৰকচোন, আৰু এদিন চাওক। মোৰ বোধেৰে গাহৰিজনীয়ে দানা খাবলৈ আৰম্ভ কৰিব। বন্ধুসকল, ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এটা নতুন ভিডিঅ' লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ।